কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পতীয়া বাঘৰ সন্ত আৰু যিহেতু বন বিভাগে জনাইছে যে তিনিটাকৈ ঢেকীয়া পতীয়া বাঘে বিভিন্ন বিভিন্ন স্থানত তেওঁ বিচৰণ কৰি আছে আৰু তাৰ সমান্তৰালকৈ চাহ বাগিচাৰ দাঁতি কাষৰীয়া কামাখ্যা সোণাৰী গাঁও এই অঞ্চলটোত বিচৰণ কৰিছে আৰু বহুতৰ পশুধন নিধন কৰিছে গৰু ছাগলী নিধন কৰিছে আৰু ইতিমধ্যে প্ৰায় ছয় সাতটা গৰু ছাগলী ইতিমধ্যে নিধন কৰিছে এই বাগানত চৰি বিচৰণ কৰি থকা বাঘকেইটাই আৰু মই পৰিৱেশ দেখুৱাম এইটো হ'ল কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ এটা হোলা য'ত তেওঁক চিত্ৰনালা খেতি কৰে বা এই হোলাৰ তিনিটা কেইবাটাও পুখুৰী আছে এই পুখুৰীতে কিন্তু বাঘ আহে মাজে সময়ে পানী খাবলৈ আহে এই স্থানত বিচৰণ কৰে ইয়াৰ পৰাও ইতিমধ্যে ছাগলী টানি নিয়া বুলি ইয়াৰ স্থানীয় ৰাইজে আমাক জনাইছে ছাগলী স্বীকাৰ কৰিছে এই স্থানত আৰু বাঘ এতিয়াও এই কামাখ্যা গাঁৱৰ সমীপৱৰ্তী যি বাগান আছে চৈধ্য নম্বৰ বাগান কলিয়াবৰ চাহ বাগিচা এই অঞ্চলত বিচৰণ কৰি আছে বন বিভাগেও কিন্তু চেঞ্চৰ কেমেৰা স্থাপন কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে কিন্তু এতিয়ালৈকে তেওঁলোকৰ কেমেৰাত বাঘৰ ফটো উঠা নাই বা তেওঁলোকে বাঘৰ ফটো সংগ্ৰহ কৰিব পৰা নাই সেই কেমেৰাৰ জৰিয়তে কিন্তু এতিয়াও কিন্তু বাঘৰ আতংক মাৰ যোৱা নাই ইয়াত যিখন মই বাগিচাৰ কথা কৈছোঁ এই চিত্ৰনালা বাগিচাখন তেওঁ সেই বাগিচাৰ গৰাকী আছে আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু ইয়াত বাঘ আছে বুলি সকলোৱে গম পাইছে কেতিয়া আহিছিল বাঘ আপোনাৰ ইয়ালৈ এসপ্তাহমানৰ পৰা ইয়াত বাঘকেইটা দেখা গৈছে আজি আজি দেখা নাই অৱশ্যে এই তিনিটা বাঘে ইয়াতেই আহি পায় পানী খায় বা এনেকুৱা থাকে আৰু থকাত অন্য অসুবিধা মানে কি আৰু আমাৰ এই কাম্বল কৰা অলপ অসুবিধা কৰিছে শ্ৰমিকসকলে অলপ ভয় খাইছে চাহ বাগিচা ব্যক্তিগত চাহ বাগিচা আছে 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 আমাৰো আছে তাৰ মাজতে কৰিছে আৰু ইমান ইয়াৰ মানুহ অভ্যস্ত বাইছে বাঘৰ প্ৰতি মানে খালী পশুধন ক্ষতি হোৱাত ৰাইজে অলপ দুখ পাইছে অশান্তি পাইছে ছটা গৰু এই সপ্তাহত মাৰিলে গাঁৱৰে ছাগলীও তেনেকৈ মাৰিছে গতিকে বাককেইটাও মানুহৰ আগত ওলালে মানুহে ভয় খায় বন বিভাগে কিবা ব্যৱস্থা কৰিছেনে বাকী বন বিভাগে ব্যৱস্থা কৰিছে তেওঁলোকে নিৰীক্ষণ কৰি আছে নজৰ ৰাখিছে উপায়ো নাই বাককেইটাতো আৰু কিবা ব্যৱস্থা কৰিছে বাগানত বাগানত পঢ়া বুলি নহয় তেওঁলোকে আহে আহি পেলাই ৰাইজক অলপ সজাগ থাকিবলৈ কয় কিন্তু পঢ়াৰ ব্যৱস্থা কৰিব লাগে কিয়নো চাহ বাগিচা শ্ৰমিক থাকে শ্ৰমিকৰ মুখামুখি হ'লে আক্ৰমণো কৰিব পাৰে পঢ়াৰ ব্যৱস্থাটো অৱশ্যে লাগে নে সেইটোও সম্ভৱ নহয় ইমান এটা বহল জেগাত বাঘটো এজেগাত নাথাকে গতিকে ৰাইজে এইটো অভ্যস্ত ইয়াৰ মানুহ ইমান মানে চিন্তা কৰা নাই খালী পশুধন ক্ষতি হোৱাটো ৰাইজে এটা অসুবিধা পাইছে বাঘটো আহিয়ে থাকে ইয়াত নিশ্চয়কৈ বাঘ ইয়ালৈ আহিয়ে থাকে যিয় কিয়নো যি কামাখ্যা সংৰক্ষিত বনাঞ্চল আছে এই পাহাৰ আছে মই দেখুৱাইছোঁ এইটো পাহাৰ এই পাহাৰৰ লগতে কলিয়াবৰ চাহ বাগিচা চৈধ্য নম্বৰ বাগান আছে এই বা পাহাৰলৈ আহিছিল ধৰক কাজিৰঙাৰ পৰা সন্ধান বা আশ্ৰয়স্থল বিচাৰি বা খাদ্যৰ সন্ধানত কাজিৰঙাৰ পৰাই আহিছিল বাঘকেইটা এই পাহাৰত প্ৰথমে আহিছিল তাৰপিছত এই দাঁতি কাষৰে আজি বাগানলৈ বিচৰণ কৰিবলৈ এই বাঘ তিনিটা আহিছে আৰু তাৰ লগতে এই বাগানৰ আশে পাশে থকা যিখন গাঁও সোণাৰী গাঁও কামাখ্যা গাঁও এই অঞ্চলটোৰ ৰাইজৰ কিন্তু পোহনীয়া গৰু ছাগলী কিন্তু বাঘে চিকাৰ কৰিছে ইতিমধ্যে ছটাকৈ গৰু নিধন কৰিছে ছাগলীও নিধন কৰিছে বন বিভাগে ইয়াত চেঞ্চৰ কেমেৰা স্থাপন কৰিছে হয় কিন্তু এক পহৰাৰ ব্যৱস্থাও কৰিব লাগে কিয়নো বাগিচাত শ্ৰমিকে কাম কৰি থাকে এই সময়ছোৱাত তেওঁলোকৰ সৈতে অঘটন সংঘটিত হ'ব পাৰে কিয় বাগিচাত কাম কৰি থকা অৱস্থাত হঠাৎ বাঘৰ সন্মুখীন হ'লে কিন্তু অনাকাংক্ষিত ঘটনাও সংঘটিত হ'ব পাৰে আৰু সেইবোৰ কথালৈ দি সেইবোৰ কথালৈ চাই প্ৰশাসনে ইয়াত নিষেধাজ্ঞা জাৰি কৰিছে যিটো পথ আছে কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ মন্দিৰ সংযোগী যিটো পথ সেই পথত সন্ধিয়া চাৰি বজাৰ পৰা পৰৱৰ্তী দিনৰ ন বজালৈ যাতায়াত বন্ধ কৰিছে কিন্তু দিনৰ ভাগত যাতায়াত এইফালে হৈ থাকে সেই সময়ছোৱাত সময়ছোৱাটো হয়তো বাঘৰে বাঘৰ মুখামুখি হ'ব পাৰে ইয়াৰ এই পথৰে যাতায়ত কৰা পথচাৰী কিন্তু তাৰ সমান্তৰালকৈ পঢ়াৰ ব্যৱস্থা অতিকৈ প্ৰয়োজন কিয়নো তিনিটাকৈ বাঘ আছে এটা দুটা নহয় তিনিটাকৈ বাঘ তিনিটাকৈ বাঘে বিভিন্ন দিশত যেতিয়া বিচৰণ কৰিব অনাকাংক্ষিত ঘটনা সংঘটিত হ'ব পাৰে আৰু তাক তাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াৰ ৰাইজে দাবী জনাইছে বা ৰাইজে বিচাৰে যে পঢ়া পঢ়া শুনা আৰু কটকটীয়া ব্যৱস্থা কৰিব লাগে এই পথটোত যিহেতু নিষেধাজ্ঞা জাৰি কৰিছে পথটোৰ দুই মূৰত আৰক্ষী মোতায়ন কৰিব লাগে পহৰাৰ ব্যৱস্থা কৰিব লাগে বন বিভাগৰ তৰফৰ পৰা কিন্তু সেয়া এতিয়ালৈকে হোৱা নাই আৰু দেখা গৈছে নিষেধাজ্ঞাৰ যি যা সময় আৰম্ভ হোৱা চাৰি বজাৰ পিছতো এই পথৰে কিন্তু বহুলোক অহা যোৱা কৰে বা বাগানত ঘূৰি ফুৰাও দেখা যায় সেইসমূহ দিশো কিন্তু প্ৰশাসনে চাব লাগিব তেতিয়াহে ইয়াত ৰাইজ সুৰক্ষিত হৈ থাকিব নহ'লে কিন্তু বাঘৰ আক্ৰমণতো সন্মুখীন হ'ব পাৰে বহুলোক যিহেতু এই পথৰে নিৰ্ধাৰিত যি সময় আছে নিষেধাজ্ঞাৰ তাৰপিছতো কিন্তু মানুহ ইয়াত ঘূৰি ফুৰা দেখা দেখা পোৱা যায় আৰু সেইবোৰ প্ৰশাসনে বন্ধ কৰিব লাগিব তেতিয়াহে বাঘ আৰু মানুহৰ সংঘাত নহ'ব আৰু সকলো সুৰক্ষিত থাকিব বুলি সকলোৱে মন্তব্য প্ৰকাশ কৰিছে